এইখন বিছনাতে বৰষাৰাণীয়ে উচুপি উচুপি কান্দিছিলে ইমানেই কান্দিছিলে বৰষাৰাণীৰ চকু ফুলি গৈছিলে কিয় কান্দিছিল বলকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ হেল্ল' এভৰিৱান আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল দেৱজানীছ লাইফষ্টাইল এণ্ড কিটচেনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এয়া আমি আছোঁ ঠেঙাল মেনৰত দুদিনমানৰ আগত এটা মই ভিডিঅ' আপলোড কৰিছিলোঁ ঠেঙাল মেনৰৰ বাহিৰৰ অংশৰ ভিডিঅ' আজি আহিছোঁ ঠেঙাল মেনৰৰ ভিতৰৰ অংশৰ ভিডিঅ'লৈ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব গতিকে ভিডিঅ'টো আপোনালোকে চাব এয়া চাওক দীঘলীয়া কৰিডৰটোৱেদি আমি সোমাই আহিছোঁ এয়া ঠেঙাল মেনৰৰ পিছফালখন এয়া দেখিছে কিমান ধুনীয়াকৈ পৰিপাটিকৈ সজাই থোৱা আছে আৰু দৰ্শনাৰ্থীৰ কাৰণে ধুনীয়া ব্যৱস্থা কৰি ৰাখিছে গতিকে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ Barsarani's lifestyle and kitchen এয়া ঠেঙাল মেনৰৰ সুসজ্জিত ড্ৰয়িং ৰুম আৰু ঠেঙাল মেনৰৰ প্ৰতিটো কোঠাতে আমি লক্ষ্য কৰিছোঁ বিভিন্ন ধৰণৰ পেইণ্টিং আছে আৰু মানে বৰ ভাল লগা পেইণ্টিংবোৰ আছে আৰু পুৰণি ঐতিহ্যৰে ভৰপূৰ গোটেই ঘৰখন এয়া চাওক কিমান ধুনীয়া এইটো লক্ষ্য কৰিছেনে এই বাল্টিটোৰ কাষত যে সেউজীয়া ক'লা এইটো ৰুম হিটাৰ ইয়াতে জুই জ্বলাই কোঠাটো গৰম কৰি ৰাখে এতিয়া অৱশ্যে নকৰে আগতে সেইটো ব্যৱস্থা আছিলে এই ড্ৰেছিং আইনাখনলৈ মন কৰকচোন কিমান ধুনীয়া তেতিয়াৰে কিমান ধুনীয়া কাৰুকাৰ্য খটুৱাই বনোৱা মানে কিমান ধুনীয়াকৈ বনাইছিলে চাওকচোন মোৰ যে ঘৰলৈ লৈ যামহে লাগে ঠেঙাল মেনৰৰ প্ৰতিটো সামগ্ৰীয়ে সৃষ্টিশীলতাৰ অনুপম সৃষ্টি এয়া চাওক সেই তেতিয়াই আজিৰ পৰা প্ৰায় 90-92 বছৰৰ আগৰে এইসমূহ ফাৰ্নিচাৰ আমি সুধিছোঁ সেই তেতিয়াৰে ফাৰ্নিচাৰ কিছুমান অৱশ্যে পিছলৈ কিছুমান নতুন কৰিছে কিন্তু মেক্সিমাম ফাৰ্নিচাৰ সেই 90-92 বছৰৰ আগৰ ফাৰ্নিচাৰ আৰু তেতিয়াই কিমান ধুনীয়াকৈ মানে ফাৰ্নিচাৰখিনি বনাইছিলে আৰু কিমান জীৱনবিলাসী লোক আছিলে মানে হেমেন্দ্ৰ প্ৰসাদ বৰুৱাৰ পৰিয়াল কিমান জীৱনবিলাসী লোক আছিলে আপোনালোকে সামগ্ৰীসমূহ দেখিয়ে গম পাইছে আৰু এইটো যে দেখিছে এইটো পিতলৰ হয় দেখিছেনে আৰু এইটো বহুত পুৰণি বুলি আমাক জনাইছে এইটো সৰু এটা বুক চেল্ফ আছে বৰ মৰম লগা অকণমানি বুক চেল্ফ আৰু এইফালে চাওকচোন শ্ব'পিচবোৰ কিমান ধুনীয়া ধুনীয়া শ্ব'পিচ আছে আৰু চাই হেঁপাহ নপেলাই আৰু এই টেবুলৰ ওপৰখন মাৰ্বলৰ হয় আৰু এইফালেও এখন দেখিছে পেইণ্টিং গান এটা গাই দিয়া এইটো গোটেই ড্ৰয়িং ৰুমটোৱে আমাৰ মাহঁত বহিয়ে আছে মা গুগুলো এওঁ সকলো বহি আছে এয়া মই আহিছোঁ এতিয়া ডাইনিং হললৈ এইটো ঠেঙাল মেনৰৰ কমন ডাইনিং হল ঠেঙাল মেনৰত আৰু এটা ডাইনিং হল আছে যিটো চেলিব্ৰিটিসকল আহিলে বা কোনোবা স্পেচিয়েল গেষ্ট আহিলে সেইসকলৰ কাৰণেহে এইটো খুলি দিয়া হয় আৰু এইটো যিসকল ৰেগুলাৰ আহি থাকে দৰ্শনাৰ্থী সেইসকলে এইটো ডাইনিং হলতে খায় আৰু ডাইনিং হলটো চাওক আৰু প্ৰত্যেকটো ৰুমতে ইয়াত একোখনকৈ গ্লাছ আছে ড্ৰেছিং আইনা প্ৰত্যেকটো কোঠাতে আছে কি ডাইনিং হল কি ড্ৰয়িং ৰুম কি বেডৰুম সকলোতে একোখন মানে ড্ৰেছিং আইনা আছে আনকি বাহিৰতো দেখিছোঁ ড্ৰেছিং আইনা আছে আৰু বিভিন্ন ধৰণৰ শ্ব'পিচেৰে সজাই থোৱা আছে আৰু ইয়াত বাচন বৰ্তনসমূহ বাংলাদেশৰ পৰা অনা বহুত বাচন বৰ্তন আছে এইফালে আছে বেচিন আমি একদম ঠেঙাল মেনৰ ড্ৰয়িং ৰুমত আছোঁ একদম ইমান ধুনীয়া সুসজ্জিত অকণমান আভিজাত্যৰ মানে সুখ ল'বলৈ আহিলে ইয়ালৈ আহিব পাৰি ইয়াত আহি অকণমান এখনতে বহিব পাৰি খুব ভাল লাগিছে আৰু আমি ইয়াতে লগ পাইছোঁ ভণ্টি দুগৰাকী আৰু তেওঁলোক আহিছে মা দেউতাকৰ লগত আমাৰ বুকুৱে কোচত উঠিয়ে আছে বৰ মৰম লগা এওঁৰ নামটো চুকন্যা আৰু এওঁ হ'ল বিষ্ণুৰহাট আৰু মাষ্টাৰ ডিগ্ৰী কৰি আছে মৰম লগা আৰু আমাক বুকুলে নেৰাই হ'ল আৰু এইফালে আছে খুৰী
মাষ্টাৰ্ছ কৰি আছে ওমেন ইউনিভাৰ্চিটিত আৰু খুব ভাল লাগিছে আৰু আমি অলপ পিছতে আমাৰ খানা আহিব খানা ৰেডি হ'ব আৰু সেইকাৰণে আমি অলপ বহিছোঁ আৰু বহিলেও এনজয় কৰিছোঁ ইফালে আমাৰ মা বহি আছে এওঁ বহি আছে একদম ৰাজকীয় সুখ লৈছোঁ ন সুকন্যা মিছ যোৰহাটৰ লগতে মিছ কটন খিতাপ অৰ্জন কৰা এগৰাকী মেধাৱী ছাত্ৰী জুকমি আৰু সুকন্যা বাই ভনী দুয়োগৰাকী সঁচাকৈ খুব মৰম লগা আৰু দুয়োগৰাকী খুব চোকা ছোৱালী চাওঁ গুগুলু আমি য'ত বহি আছোঁ ইয়াতে প্ৰিয়ংকা চোপ্ৰা আহি বহিছিলে ইয়াতে থাকিছিলে তেওঁ অসমৰ ব্ৰেণ্ড এম্বেচেডৰ হৈ যেতিয়া অসমখনক দেখুৱাবলৈ আহিছিলে বিশ্বৰ সন্মুখত আৰু তেতিয়া তেওঁ ইয়াতে আছিলে আৰু এইফালে শ্বুটিং হওঁতে আচলতে ইয়াত আছিলে প্ৰিয়ংকা চোপ্ৰাই নহয় ইয়াতে ভূপেন হাজৰিকা বহিছিলে এইটো জেগাত এইখন ছবি কিয়নো হেমেন্দ্ৰ প্ৰসাদ বৰুৱাৰ লগত ভূপেন হাজৰিকাৰ বহুত নিবিড় সম্পৰ্ক আছিলে আৰু দুইজন একেটা চনতে জন্ম হৈছিলে 1926 চনত গতিকে বহুত ভাল ঘনিষ্ঠতা আছিলে আৰু সেইকাৰণে ভূপেন হাজৰিকা বহুবাৰ এই ঘৰটোলৈ আহিছিল গতিকে আমি ইয়ালৈ আহি ভূপেন হাজৰিকা বহা স্থানত আমি নিজে বহিবলৈ পাই ইয়াত 5টা কোঠা আছে থাকিব পৰা আৰু ইমান নিৰিবিলি পৰিৱেশ ভাল লাগিব কেতিয়াবা আহিম থাকিবলৈ আমি এটা আমাৰ ডাঙৰ হওক এইফালে ডাইনিং এৰিয়া আৰু এই ফটোখিনি যে আৰু এইফালে থকা ফটোগ্ৰাফখিনি প্ৰসাদ বৰুৱাৰ পৰিয়ালৰ ফটোগ্ৰাফ তুমি গম পাইছা কিছুমান ফটো মানে উল্লেখ কৰি থকা আছে গম পোৱা নাই আমাৰ লাঞ্চ এয়া ৰেডি হৈ গ'ল এতিয়া খাবলৈ বহোঁ আৰু ভোকো লাগিছে ইতিমধ্যে এতিয়া ভালদৰে খাই লওঁ টেবুলখনেতো মুখ খা কৈছে গতিকে খোৱাৰহে কথা লাঞ্চ ৰেডি হ'ল খাই লওঁ এতিয়া আৰু পাপাই পিঠা খাব আমি মায়ে প্ৰথমে খাই লওঁ মানে তাক লৈতো খাব নোৱাৰিম গোটেইকেইজনে খাইছোঁ খানা বৰ ধুনীয়া পূৰা কোৱালিটি মেইনটেইন কৰিছে আৰু যথেষ্ট পৰিমাণে সামগ্ৰী দিছে তেওঁলোকে যদিও ইয়াত ফিক্স প্ৰাইচটো যথেষ্ট পৰিমাণে দিছে মানে এনেই ৰেষ্টুৰেণ্টত খাবলৈ গ'লে আমাৰ যিটো বিল হয় ইমানখিনি খাদ্যত কিন্তু ইয়াত তাৰ পৰিমাণে অলপ কম যেন লাগিছে এনেকুৱা ভাল লাগিছে আৰু এক্সট্ৰা ৰাইচ দিব বাকী দিছে ৰাইচটো দিব এক্সট্ৰা বিচাৰিলে আমি খাই বৈ আজৰি হ'লোঁ এয়া মা জোনাক অকণমান আমি বাহিৰলৈ ওলাই আহিছোঁ এওঁ খাই আহিছোঁ যিহেতু আমি খাওঁতে এওঁ জোনাকক ধৰি দিছিলে খানা কিন্তু আল্টিমেট বিৰাট ধুনীয়া খানা কিতাপ পঢ়িছা এতিয়া সোমাইছোঁ চেলিব্ৰিটি থকা ৰুমত ইয়ালৈ আহিলে চেলিব্ৰিটিসকল ইয়াতে থাকে আৰু যেতিয়া ৰত্নাকৰ ফিল্মখন শ্বুটিং হৈছিলে বৰষাৰাণীৰ ৰুম এইটো আছিলে যিটো ৰুম আমি দেখা পাইছিলোঁ বৰষাৰাণীৰ বেডৰুমটো এইটো আছিলে মই নিজকে চেলিব্ৰিটি ফিলিং এটা আনি নিজে অকণমান বহি লৈছোঁ অসমৰ ব্ৰেণ্ড এম্বেচেডৰ প্ৰিয়ংকা চোপ্ৰা আহিও এইটো কোঠাতে আছিলেহি এইটো কোঠাতে নিশা থাকিছিল চাওকচোন ৰুমটো কিমান ধুনীয়া লাগিছে কিমান ধুনীয়া কাৰুকাৰ্য খচিত মানে গোটেই ফাৰ্নিচাৰসমূহ চাওক একদম এইবোৰ পুৰণা ফাৰ্নিচাৰ
আৰু মানে এই যেতিয়া ঘৰটো সাজিছিল সেই তেতিয়াৰে দিনৰ ফাৰ্নিচাৰ বুলি কৈছে আমাক আৰু গোটেই বস্তুখিনি চিষ্টেমেটিক ফাৰ্নিচাৰ এতিয়াও ইমান ধুনীয়াকৈ ৰাখিছে মানে কাঠটো ভাল যে আৰু বছৰে বছৰে ৰং কৰি থাকে কাৰণে ধুনীয়া হৈ আছে এয়া দেখিছেনে প্ৰিয়ংকা চোপ্ৰাৰ ফটো এইখিনিতে উঠিছিলে প্ৰিয়ংকা চোপ্ৰাৰ ফটো এই পেইণ্টিংখনৰ ওচৰতে উঠিছিলে দেখিছে এই পেইণ্টিংখনৰ লগতে প্ৰিয়ংকা চোপ্ৰাৰ ফটো উঠিছিল যিহেতু এইটো ৰুমতে আছিলে প্ৰিয়ংকা চোপ্ৰা সেইকাৰণে এইখিনিতে এখন ফটো উঠিছিল আৰু এইফালে দেখিছে এইটো ৱাছৰুম এটা ধুনীয়া ৱাছৰুম এয়া হিটাৰ ৰুম হিটাৰ হয় এতিয়া অৱশ্যে ব্যৱহাৰ নহয় এচি চলি থাকে জুই ধৰিব পাৰে ইয়াত জুই ধৰিব পাৰে এইটো কিবা তাত ধৰিব কাপোৰ লেতেৰা কাপোৰবিলাক ইয়াত আৰু এখন টেবুলখন এইটো 60 বছৰ পুৰণা এইখন বিচনাতে বৰষাৰাণীয়ে ৰত্নাকৰ ফিল্মখনৰ একেবাৰে চুপি কান্দি থাকে বিৰহত তেখেতৰ হিৰ' ওচৰলৈ যাব নোৱাৰা বিৰহত কান্দি থাকে আৰু মনত পৰি গৈছে দৃশ্যপটবোৰ চিনেমাখনৰ আৰু এই ৰুমটো দেখিবলৈ দেখিছা এই বিচনাখন কিমান পুৰণা বাৰু একদম আগৰ চব এণ্টিক এইটো আলমাৰীৰ ওপৰত ধৰি এইটো এইবিলাক চব এইবিলাক উঠাবলৈ গ'লে বহুত এইটো মাৰ্বলৰ হয় এইবোৰতো একদম ইফাল সিফাল কৰিবলৈতো আৰু গ্লাছবোৰ ইমান ধুনীয়া পুৰা একদম প্ৰিয়ংকা চোপ্ৰাই ইয়াত যিটো পজত ফটো মাৰিছিলে দেখিছিলে এই পেইণ্টিংখনৰ ওচৰতে মই ভাবিছোঁ সেইটো মাজত মই ফটো লৈছিলোঁ তেওঁৰ দৰেতো একেবাৰে পজ দিয়াৰ মোৰ সক্ষমতা নাই তথাপিও চেষ্টা কৰিছোঁ বাকিও লাগি আছে বাবা প্ৰিয়ংকা চোপ্ৰা শুই যোৱা বিচনাত আইও বাবা কোনফালে এইটো আপোনালোকে লাইটটো দেখিছে এইটো ডাইনিং হলত আছে এইটো লাইট ডাইনিং হলত আছে এইটো তামৰ লাইট ফেনখন চাওক ধুনীয়াকৈ দেখুৱাই দিছোঁ এইবোৰ কলকাতাৰ পৰা আনিছোঁ বুলি কৈছে ফেনবোৰ প্ৰিয়ংকা চোপ্ৰাৰ সৈতে এইবোৰ ফেন নতুন কৰিছিলে আমি যাবলৈ ওলাইছোঁ ঘূৰিলোঁ মা বৰ ভাল লাগিলে এটা খুব ভাল লগা দিন কটালোঁ ইয়াত একদম নেচাৰেল পৰিৱেশৰ মাজত আমি প্ৰায় 12টামান বজাতে পাইছিলোঁহি তাৰপিছৰ পৰা এই গোটেই সময়ছোৱা কটালোঁ খুব ভাল লাগিলে আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু আপোনালোকো আহিব কেতিয়াবা ইয়ালৈ খানাও ভাল পাব আৰু থাকিও ভাল পাব ধুনীয়াকৈ আৰামত জিৰাব পাৰিব আৰু আপোনালোকক শিশু আছে যদি শিশুসকলে খেলা ধূলাও কৰিব পাৰিব মুকলি ফিল্ডত খুব ভাল লগা পৰিৱেশ এয়া আমি যাওঁগৈ আৰু এতিয়া যাবলৈ মনেই যোৱা নাই কিন্তু তথাপিও যাবতো লাগিব মা মা একদম অৱস হৈ গৈছেগৈ খাই বৈ একদম খোজকাঢ়ি মেলি যাওঁগৈ এতিয়া আপোনালোকক আহিছোঁ তেতিয়াহ'লে ভিডিঅ'টো যদি ভাল পাইছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব বিদায় লৈছোঁ ধন্যবাদ